ইফালে প্ৰকৃতিৰ প্ৰলয়ত মনোমোহা ৰূপ হেৰুৱাবলগীয়া হৈছে পানীমুৰে পৰ্যটনথলী পানীমুৰা পেটিয়া নাই পূৰ্বৰ সেই পৰিৱেশ কপিলিনৈৰ বাহিনী পানীয়ে বুৰাই পেলাইছে বিস্তীৰ্ণ অঞ্চল পানীমুৰত ভয়ংকৰ ৰূপ লৈছে কপিলিনৈয়ে কপিলিনৈৰ জলপৃষ্ঠ কিদৰে ফেনে ফুটুকাৰে উফন্দি উঠিছে সেই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে পানীপুৰৰ সৌন্দৰ্য চাবলৈ বিভিন্ন প্ৰান্তৰ পৰা থকলৈ আহে বিভিন্ন লোক পৰ্যটনৰ এক সুন্দৰ পৰিৱেশ তাত সকলোৱে দেখি আহিছে কিন্তু আজিৰ তাৰিখত তাত যেন কেৱল প্ৰলয় আৰু প্ৰলয় প্ৰকৃতিৰ প্ৰলয়ত এতিয়া সেই মনোমোহা ৰূপ হেৰুৱাই পেলাইছে পানীমুৰে পৰ্যটনথলী পানীমুৰত এতিয়া পূৰ্বৰ সেই নৈসৰ্গিক পৰিৱেশ নাই ইয়াৰ পৰিৱৰ্তে বানৰ প্ৰকোপো পৰিলক্ষিত হৈছে কপিলিনৈৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে বিস্তীৰ্ণ অঞ্চল আৰু পানীমুৰতো ভয়ংকৰ ৰূপ লৈছে কপিলিনৈয়ে আমি এক্সক্লুচিভ ভিজুৱেল আপোনালোকক দেখুৱাইছোঁ ইতিমধ্যে আপোনালোকে জানে ডিমা হাছাওতো শেহতীয়া বান পৰিস্থিতিৰ বাবে তাত হাহাকাৰ লাগিছে পুনৰ নৈ উপদসমূহ ফেনে ফুটুকাৰে উফনি উঠিছে যাৰ বাবে ন ন প্ৰান্ত এতিয়া নতুনকৈ বুৰিবলৈ ধৰিছে আমি দেখুৱাইছোঁ আপোনালোকক পানীমুৰৰ সেই পৰিৱেশ পানীমুৰৰ পৰিৱেশ চাবলৈ সেই সৌন্দৰ্য উপভোগ কৰিবলৈ পৰ্যটনৰ এক সম্ভাৱনাৰ থলী হিচাপে সকলোৱে জানে পানীমুৰ আৰু সেই পৰিৱেশ চাবলৈ বিভিন্ন প্ৰান্তৰ পৰা ৰাইজ আহে পৰ্যটনথলী হিচাপে সকলোৱে জানে পানীমুৰ কিন্তু আজি পানীমুৰৰ সেই পূৰ্বৰ সৌন্দৰ্য নাই ইয়াৰ পৰিৱৰ্তে তাত প্ৰকৃতিৰ প্ৰলয়হে পৰিলক্ষিত হৈছে পানীৰ প্ৰকোপ সৰ্বত্ৰে বৃদ্ধি পোৱাৰ মাজতেই পানীমুৰ এতিয়া বিভিন্ন বিপৰ্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে পূৰ্বৰ সেই পৰিৱেশ এতিয়া কেতিয়াকৈ পুনৰ দেখা যাব সেইলৈ এতিয়া সকলো চিন্তা কৰিছে কপিলিনৈৰ বাঢ়নী পানীয়ে পানীপুৰৰ বিস্তীৰ্ণ লেখা ইতিমধ্যেই বুৰাই পেলাইছে আমি দেখুৱাইছোঁ আপোনালোকক সেই দৃশ্যসমূহ ইতিমধ্যে বিভিন্ন প্ৰান্তৰ বিভিন্ন স্থানৰ পৰিৱেশ ৰাজ্যৰ দেখুৱাই আহিছোঁ আপোনালোকক বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে তাৰ মাজতেই পানীমুৰৰ সেই পৰিৱেশ আপোনালোকে দেখিবলৈ পাইছে এয়া চাওক পানীৰ ঢল কিদৰে নামি আহিছে সেই সোঁত আপোনালোকে দেখিবলৈ পাইছে এক বিভীষিকাময় পৰিস্থিতিৰ দৃশ্য ইতিমধ্যে ডিভাইড 365 আপোনালোকে দেখিবলৈ পাইছে এক্সক্লুচিভ ভিজুৱেল কিন্তু এয়া হৈছে পানীমুৰ যি পানীমুৰৰ সৌন্দৰ্যই সকলোকে মুগ্ধ কৰে এক সম্ভাৱনাপূৰ্ণ পৰ্যটনথলী আৰু সেই পৰ্যটনথলীৰ কিন্তু পূৰ্বৰ সেই সৌন্দৰ্য এতিয়া নাই ইয়াৰ পৰিৱৰ্তে তাত বিভীষিকাময় পৰিস্থিতি আতংকময় পৰিস্থিতি কাৰণ ইতিমধ্যেই কপিলিনৈৰ জলপৃষ্ঠ বৃদ্ধি পাইছে আৰু কপিলিনৈয়ে ইতিমধ্যেই বুৰাই পেলাইছে বিস্তীৰ্ণ এলেকা পানীমুৰৰ সেই সৌন্দৰ্য এতিয়া ক্ৰমাৎ শেষ কৰি পেলাইছে এই বানে যাৰ বাবে এতিয়া হাহাকাৰ পৰিস্থিতি আমি আপোনালোকক সেই দৃশ্যসমূহ দেখুৱাইছোঁ এফালে কপিলিনৈৰ বাঢ়নী পানীয়ে কিদৰে ন ন এলেকা প্লাৱিত কৰিছে সেই দৃশ্য এফালে আপোনালোকে দেখিবলৈ পাইছে আৰু আনহাতে পানীমুৰৰ সেই সৌন্দৰ্য আপোনালোকে সোঁফালে দেখিবলৈ পাইছে পূৰ্বৰ যিসমূহ দৃশ্য সকলোকে মন্ত্ৰমুগ্ধ কৰে যি দৃশ্য চাবলৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা লোকসকল ঢপলি আহে কেৱল ৰাজ্যৰে নহয় বিভিন্ন ৰাজ্যৰ বাহিৰৰ স্থানৰ পৰা বহু লোক আহে পানীমুৰলৈ এই সুন্দৰ দৃশ্যসমূহ উপভোগ কৰিবলৈ কিন্তু আজি পানীমুৰত সেই পূৰ্বৰ পৰিৱেশ নাই ইয়াৰ পৰিৱৰ্তে কেৱল তাত আতংক কাৰণ কপিলিনৈৰ জলপৃষ্ঠ ভয়ংকৰভাৱে বৃদ্ধি পাইছে পানীমুৰ এতিয়া বিভিন্ন ধৰণে প্লাৱিত হোৱা পৰিলক্ষিত হৈছে কপিলিনৈৰ বিভিন্ন অংশ ইতিমধ্যে বৃদ্ধি পোৱাৰ ফলত এতিয়া পানীমুৰৰ বিস্তীৰ্ণ এলেকা ইতিমধ্যেই প্লাৱিত হৈ পৰিছে